हेलो फ्रेंड्स আজি মোৰ হাতত আছে মোবাইল দুনিয়াৰ আনছো ইগলা পুরোনা ইগলা কাম নাই আর এইটো হৈছে মেন মোবাইল এইটো হৈছে Realme 6 এইটো আজি এই বিখ্যাত দাখনেৰে আনবক্সিং কৰি আপোনালোকক দেখুৱাম দাৰ প্ৰয়োজন নাই এনে মই দেখুলু এইটো খুলু বাৰু এতিয়া ইলে ট্যাপ চাপ মাৰা আছে চাওক মোবাইলটো কেনেকুৱা Realme 6 তাৰ পিছত খুলি লো বাৰু ধুনিয়াকে আছে থোৱাটো ফাটি গিছি আকৌ এইটো হৈছে মোবাইল ইমিয়ান টান এই খোলক ভাই ইলা চার্জার তাজার বাৰু দেখাও মোবাইলটো খোলা গলি এডাল চার্জার এই আপোনালোক পাবো এডাল কেবল আৰু পিছত ইলে আৰু ইয়াতে আছে আপোনাৰ কুস্তি ইয়াত পৰি পৰি চাব পাৰে মোবাইলটো কি কেনে সিস্টেমৰ কি কেনে এগলা বাৰু বাদ দিয়ক এতিয়া এটো থোৱা তে আমি মোবাইলটো চাও হক এইটোৱে হৈছে হেইটো Realme 6 মোবাইলটো এইটো অন কৰি দিছো অনে আছে যে এইটো আছে ফিংগাৰপ্ৰিন্ট ইয়াত সাইডত তাৰ পিছত ক্যামেৰা একেবাৰে মজা আৰু মেগাপিক্সেল সেন্সৰ কিমান আছে ডেসক্ৰিপচনত দি দিম বাৰু এতিয়া মনত নাই Realme 6 হে আৰু বিশেষ একো নাই আৰু 6GB RAM 64GB storage আছে বাকি হে আৰু যে আপোনালোকে যদি Realme 6 লৈ অৰ্ডাৰ দি দিব ফ্লিপকাৰ্টত দামটো কিমান পৰিলা বৰ্তমান 10.5 চলছি দেৱালী অফাৰ কাৰণে পিছত আৰু বাঢ়ি যাব মানে দামটো বাঢ়ি যাব আপোনালোকে লাগে যদি এইটো লৈ লওক হে আৰু যদি ভিডিওটো ভাল লাগছি এটা লাইক বন্ধুসকল ইয়াৰ আমি এবাউট ফোন চেক কৰি লওঁ ইয়াৰ ডিভাইস নেম Realme 6 Android version 10 Realme UI version 1.0 processor octa-core ইয়াৰ 6GB RAM এবিলাক আৰু 51.7GB available 64GB storage আপোনাৰ টোটাল তাৰ পিছত সিম কাৰ্ড দুখন হে আৰু বাকি মোবাইলটো এনে ভালে লাগিছে মানে ফিংগাৰটো আছে ইয়াত সাইডত সুইচটো মানে সুইচতে ফিংগাৰ মানে ভালে ট্রিপল ক্যামেরা তে বাই বাই আপোনালোকে যদি মোবাইলটো লাগে অৰ্ডাৰ কৰি লব বন্ধুসকল ইয়াৰে মই ভিডিও কোৱালিটিটো দেখুৱাই দিছো চাই লওক